নমস্কার, মই অৰুলক্ষী বৰা। মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱা বিছনাৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এয়া দেখিছে নহয়, গুটি মানুহ শুয়ে আছে, তাই সাৰ পাইছে, তথাপিতো মোৰ কাম বন আছে যিহেতু, সেইকাৰণে তাইক মই বিছনাতে এৰি কাম কৰিবলৈ বুলি উঠি আহিলোঁ। আৰু এইফালে গুডুও শুই আছে আমাৰ, তাৰপিছত এয়া আৰু সৰু ল'ৰা ছোৱালী থাকিলে জানেই আৰু কিমান কাম মানে এৰা ধৰাৰ মাজেৰে কৰিব লগা হয়। তাইকো অলপ অলপ ল'ব লগা হয়, আকৌ কাম কৰিব লগা হয়। আহি পিনি বাহিৰতে অকণমান এয়া বাহিৰৰ পৰিৱেশটো চালোঁ, এয়া বেলি ওলালেই আৰু ঠাণ্ডা পৰিছে এইকেইদিন, অকণমান কুঁৱলীও পৰি আছে দেখিছে নহয়, অকণমান বতৰটো কিবা মানে ধোঁৱা ধোঁৱা হৈ আছে। আৰু এয়া দেখিছে আমাৰ ফুলবোৰ ইমান ধুনীয়া সতেজ হৈ আছে, দেখিয়ে ভাল লাগিলে অলপমান ভিডিঅ' কৰি ল'লোঁ। আৰু এইজোপা যে দেখিছে একেবাৰে আল ফুল, ফুলজোপা আমাৰ আল ফুলৰ নিচিনাই একেবাৰে দেই, চুলেই মানে জয় পৰি যায়, চুলে একেবাৰে এৰিয়ে যায় ফুলজোপাহেঁত। আৰু ফুলজোপাৰ নাম ডংগী তেল আছিলে দেই, আৰু ফুলজোপা খুব ধুনীয়া লাগে মোৰ। আৰু এই মই মানে গুটি মানুহ মেডিকেলত থাকোঁতে পানী চানী দিয়া নহ'ল বেছিকৈ, সেইকাৰণে পাতবোৰ সৰি গ'লগৈ। তাৰপিছত আৰু এয়া বাহী কাম বনবোৰ মই বোলো পটাপট কাম বনবোৰ কৰি লওঁ। এইফালে এতিয়া ঘৰ ঝাৰু দিছোঁ, গুটি মানুহ শুই থাকোঁতেই কামবোৰ কৰি ল'ব লাগিব। আৰু এওঁ নাইট ডিউটি আছে, আহি পোৱাহিয়ে নাই। তাৰপিছত আকৌ চোতালখনো অলপ লেতেৰা হৈ থকা দেখি ভাবিলোঁ চোতালখনো আজি বোলো সাৰি লওঁ। এওঁ থাকিলে বাৰু গোটেই কাম বনবোৰ ৰাতিপুৱা এওঁৱে কৰে, এতিয়া আকৌ গেটত ডিউটি হ'লে ইজন মানুহ আহি নোপোৱালৈকে আহিব নোৱাৰে, সেইকাৰণে অকণমান পলমেই হয়, কেতিয়াবা 8টামানেই বাজে, কেতিয়াবা 9টামানেই বাজে। তাৰপিছত মই এয়া অকণমান গুটি মানুহকো ৰ'দ ল'বলৈ বুলি বাহিৰলৈ উলিয়াই আনিলোঁ। এয়া দেখিছে আৰু উদিমেনো আমাৰ একে ঠাইতে ৰখি লৈ থাকিলে তাই একেবাৰে নাথাকেই, সেইকাৰণে অলপমান এইফালে খোজকাঢ়ি তাইক লৈ দিছোঁ। দেখিছেই তাই মানে এক ঠাইত ৰৈ থাকিলে খুব বেয়া পায়, একদম খচালি মচালি থাকে গাটো। তাৰপিছত আৰু তাইক অকণমান বিছনাতে থৈ পিনি মই এয়া কামবোৰ বোলো কৰি লওঁ অলপমান। তাই আকৌ আজি সৰু গাড়ীখনো ভাগি থাকিল নহয়, সেইকাৰণে সেই বিছনাতে তাইক শুৱাই পিনি মই এতিয়া এয়া বিছনাৰ কাপোৰবোৰ জাপিবলৈ লৈছোঁ, আঁঠুৱাবোৰ জাপি এইফালে লেপ ব্লেংকেট এইবোৰ মই গোটেইবোৰ জাপি লৈছোঁ। তাৰপিছত তাই বাৰু আমনি কৰা নাই অলপমান, এয়া দেখিছে মৰি মাৰি মাৰি খেলি আছে। ৰাতিপুৱা সময়ত তাই মানে অকণমান বিছনাত হ'লেও পৰি থাকে, নহ'লে মানে বাহিৰৰ ৰ'দত গাড়ীখনত থৈ দিলেও অলপমান থাকে। তাৰপিছত আৰু দিনটো তাই কি হয় নাজানো, বিছনাত একেবাৰে পৰিবলৈ বন্ধ কৰে, টোপনি গ'লেও মানে কোচতে থাকিব বিচাৰে। বাৰু তেনেকৈ বাৰু দিনবোৰ গৈ আছে, তথাপিতো অকণমান মোৰ কষ্ট হয় যিহেতু অকলশৰে থাকোঁ আমি, দিনটো এওঁ ডিউটিলৈ যোৱাগৈ পিছত মই লৈ থাকিব লগা হয়। আৰু ৰাতি কিন্তু তাই খুব ধুনীয়াকৈ টোপনি মাৰে, সেইটো কাৰণে মোৰ ভালেই হৈছে বাৰু, মই ধুনীয়াকৈ শুব পাৰোঁ আৰু টোপনি খতি মোৰ তেনেকৈ হোৱা নাই। এয়া দেখিছে নহয়, আজিকালি আকৌ আমাৰ পৰিয়ালৰ সদস্য বহাৰ পিছত বিছনাও দুখন মানে এয়া জাপিব লগা হয়, এইফালে গুডু আৰু দেউতাক ইয়াত থুৱে, সেইকাৰণে এইফালে বিছনাখনো ঠিক ঠাক কৰি লৈছোঁ। আৰু মোৰ আকৌ এটা নিয়ম আছে, বিছনাবোৰ একদম ফিট ফাটকৈ পাৰি নথ'লে মোৰ ভাল নালাগে। এতিয়া মানে গুটি মানুহ হোৱাৰ পৰা মোৰ বিছনাখন যে একদম বিশৃংখল হৈ থাকে মোৰ একদম ভালেই নালাগে মানে, তথাপিতো এতিয়া উপায় নাই, সৰু ল'ৰা থাকিলেতো নিজৰ বিছনাখন তেনেকৈয়ে শুই থাকিব আৰু। ধুন তাৰপিছত পৰিলে নি নাই কৰা টুকটুকি, এইজনী আমাৰ টুকটুকি, এইজনী আমাৰ ধুনধুন, ধুনধুন ভাতি ভৰি হাতত নুচুবা আকৌ দুপামান, কাকাটো লং কৈছে হা হা ওচৰলৈ হা ওচৰলৈ হা, টুকটুকি মানুহ টুকটুকি মানুহ ওচৰলৈ হা ওচৰলৈ হা, কাকাটো লগ দে অকণমান লৈ থাকক। এইফালে এতিয়া মোৰ এয়া বিছনা জাপি মেলি হৈ গ'ল, সেইখন
এখন আৰু কি এনেকে থাকে মুহদাই আৰু এইফালে গুদুক আমাৰ গুদি মানুহ গেয়া গুদু মানুহ লৈ আছে তাই নাথাকে তাৰ পিছত অলপ ভালকৈ লোৱা শুন ভণ্টি বেয়া পাইছে নহয় অলপ ধুনীয়াকৈ লোৱা ডিঙিটো বেছি এনেকৈ হেৰি অকণমান পিঠিটো দাঙি দিয়া আকৌ অঁ এনেকৈ লোৱা আকৌ ধুনীয়াকৈ আৰু এইখিনি প্ৰস্ৰাৱ কৰা কাপোৰ এইখিনি ধুবলৈ আছে সেইবোৰ আলনা কাপোৰ কানি হৈ গ'ল সামৰি এইফালে এখনো বিচনা ঠিক কৰি ল'লোঁ ই এতিয়া নাথাকে দেখিছানে তাই ৰবা মই লৈছোঁ ৰবা এখন হৈ গ'ল চাফা আৰু এইফালে এইখনো একদম ঠিক ঠাক কৰি ল'লোঁ আৰু এয়া আহা হা হা আৰু এইফালে এতিয়া মই মোৰ কাম বন বহুতেই আছে এইজন দিছে তাই কান্দিছে নহয় তাইক এতিয়া ল'বলৈ হ'লেই আৰু দিনটো তাইক এনেকৈ লৈ থাকোঁতে যায় টাইমটো পটাপট সেইকাৰণে অলপ সময় পেলাই কামখিনি কৰি লৈছোঁ আহা আহা মই লৈ দিছোঁ আহা আহা এইফালে এজনী আমাৰ এতিয়া গুদি ক'লৈ যোৱা এইফালে চোৱা এইজনী এতিয়া গুদি আমাক কোচত উঠি ল'লে হে বা তাৰমানে একদম বিচনাত থাকিব মনেই নকৰে তাই কোচত থাকিব লাগে এয়া দেখিছে নহয় বিচনাত আৰু আজি বিচনাখনো তাই ভাগি মানে তাই সৰু গাড়ীখনো আজি ভাগি থাকিলে সেইকাৰণে এতিয়া ৰ'দত শুৱাবলৈকে তাই অকণমান দিগদাৰ হৈ গৈছে সেইখন অলপমান মানে সেইখন পুৰণাও হয় আৰু গুদু বহৰে আছিলে সেইকাৰণে ইমান দিননো ক'ত যাব তাৰে এতিয়া বয়স 18 বছৰ হ'ল আৰু এতিয়া আকৌ সেই গুদিও অলপ দিন উঠিলে এইফালে চোৱা ধুনধুন এইফালে চোৱা তাই নাই এইফালে এনেকৈ শুবলৈ মন কৰিছে তাই তাৰপিছত সেইখন 18 বছৰ হ'ল আৰু কিমান দিন যাব আৰু এতিয়া অলপ দিন উঠিলে আৰু দুমাহমান তাৰপিছত এতিয়া ভাগি থাকিলে অঁ কি ব'লা আমি বাহিৰ যাম ব'লা বাহিৰলৈ যাব লাগে তাইক গুদি মানুহ আমাৰ গাড়ীখন এনেকুৱা অৱস্থা হৈ আছে ভাঙি কেনে এইটো মামৰ ধৰা নহয় পিছে দিনো হ'ল যে সেইকাৰণে ভাগি গ'ল আৰু এইটো গুদু আমাৰ আজি আল ফুলৰ গাড়ীটো ভাঙি থাকিলে এতিয়া কোচত থকা হৈছে হয়নে আল ফুল তুমি এনেকৈ বহিব নোৱাৰা নহয় এনেকৈ থাকিব লাগিব তুমি জোৰ দিব নালাগে ন বহিবলৈ কি হ'ল হাঁহুৰাম ইজনী তাইক এনেকৈ বহি পোনকৈ থাকিবলৈ লাগে তাই এনেকৈ বহিব পৰা হোৱাই নাই হে 3 মাহেই হোৱা নাই 2 মাহ হৈছে তোমাৰ হে ইমান এনেকৈ কচুগুটি হ'লে নহ'ব নহয় হ'ব জানো বুলি মানো মোবাইল চাবলৈ আহিছে তাই মোবাইল গুটি মানুহ অকণমান টোপনি গৈছিলে সেই সময়তে মই গা পা ধুই মেলি আহিলোঁ তাৰপিছত এয়া কাপোৰ কানি ধুনীয়াকৈ সলাই মেলি অকণমান বোলো মূৰটো খনিয়াই লওঁ তাৰপিছত এইফালে বুট এটা লৈ ল'লোঁ মই আকৌ ঘৰত থাকিলে ক্ৰীম চিম একো নলগাওঁৱেই দেই আৰু এনেও বাৰু গৰম দিনত একোৱে ক্ৰীম নলগাওঁ ঠাণ্ডা দিন হ'লে অলপমান কেতিয়াবা ক'ৰবাত ওলাই গ'লে লগাওঁ তাৰপিছত এয়া মূৰটো খনিয়াই ল'লোঁ তাৰপিছত বুট ল'লোঁ আৰু লিপষ্টিক কিন্তু লগাওঁ দেই লিপষ্টিক অকণমান লগাই লৈছোঁ তাৰপিছত এতিয়া ভাত পানী বনোৱা কাম কৰোঁগৈ আৰু লাহেকৈ এতিয়া মই গা পা ধুই মেলি আজৰি হ'লোঁ তাৰপিছত এয়া গুটি মানুহক অকণমান শুৱাই থৈ গৈছিলোঁ তাৰ হাৰেই পালে আৰু এতিয়া ভাত পানী বনাওঁগৈ আৰু তাৰপিছত এই অকণমান লৈ লওঁ তাৰপিছতে বনাব পাৰিম নহ'লে কান্দিব যিহেতু এয়া গুটুৱে এইফালে ভনীয়েকৰ ওচৰত বহি আছে সি আকৌ ল'ব নোৱাৰে এনেই আহি পিনি বহি ৰখি থাকিবহি অলপ আৰু ৰখি থাকিলেও তাই ইমান নেকান্দে হেৰি ওচৰত থাকিলে কোনোবা ভাল পায় আৰু সি ল'বলৈ বিচাৰে কিন্তু ল'বহে ভালকৈ নোৱাৰে আৰু ল'বলৈ নিদিওঁ এইজনী কান্দুৰি বনাওঁ মই এইফালে মই দাংবডি আলু কাটিবলৈ লৈছোঁ ভাজি বনাবৰ কাৰণে আৰু এইফালে মই এতিয়া প্ৰসাদ কেইটামান খাই আছোঁ কালি ভাইটিয়ে প্ৰসাদ লৈ আহিছিলে প্ৰসাদৰ লগত আপেল খাই আছোঁ এতিয়া আৰু এইফালে গুটি মানুহ ইয়াতে শুৱাই লৈছোঁ এইজনী ইয়াতে শুৱাই লৈছোঁ তাই বিচনা ভাগি পিনি এতিয়া দিগদাৰ হৈ গৈছে মোৰ সেইখনত অলপ দেৰি ৰাতিপুৱা সময়ত থাকে এতিয়া আকৌ ৰ'দত দি থৈ দিওঁ ৰ'দত মানে থৈ দিওঁ গাড়ীখনতে তুলি ৰাতিপুৱা কেইটামান প্ৰসাদ খাইছোঁ সকাম পৰা নাই প্ৰসাদটো খাই ভাল লাগে মোৰ এইখিনিতে কাটি লওঁ আৰু এতিয়া মই এয়া বনাই আছোঁ দাংবডি আলু ভাজি ভাতটো এইফালে পাতিয়ে থৈছোঁ আৰু এইফালে ওলকবি আলু ভাজি অলপমান আছেই আৰু এতিয়া মই এইফালে বনাই আছোঁ চব্জি এজনী অকণমান শুৱাই থৈছিলোঁহে তাই শুই নাথাকিলে এতিয়া কোচত ঠি ল'লে আৰু এইফালে চব্জিখিনি লৈ আছোঁ দাংবডি আলু ভাজি বনাই আছোঁ মই আৰু কালি কেক এটা আছিলে কেকটো নিবলৈ আহিব আৰু এতিয়া কেকটো সেয়া মানে ভৰাবলৈ মেলিবলৈ আছেই লাহেকৈ ভৰাম আৰু তাৰপিছত সেয়াই ভিডিঅ'টো চাই যাব পুরে
আমার হয়ে আছে ডাংবডি আলু ভাজি মানক লয় ভাজি লগা হয়েছে আর এফালে মই এটা কেক বক্সটো রেডি করো আর কেকটো দেখাই দিছো রব এই জাবর পেলাবলে আছে পানিও আহিছে এয়া এইটো আজি এতিয়া কেকটো নিবলে আহিব তাহেকে এইটো কেনেকুৱা লাগিছে কেকটো জনাব সিম্পল যেনেকুৱা মানে বনাব কৈছিলে তেনেকৈ বনাইছোঁ অলপ কালাৰটো ইফাল ইফাল হৈছে বাৰু একেবাৰে চেম হোৱা নাই তথাপিতো ধুনীয়াই লাগিছে দেখিবলৈ দেই কেকটো এইটো গুডু আৰু এইফালে এজনী আমাৰ কান্দুৰী মানুহ এইজনী কান্দুৰী কান্দুৰী তাই হাতখন খাই এইফালে কাটি হৈ মানে উবি হ'বলৈ বিচাৰে নোৱাৰে এয়া দেখিছে নহয় ৰ'দ পিছে ৰ'দ ল'বলৈ তাই বাহিৰলৈ আহিব লাগে ইমান ৰস কচ কথালৈকে নেথাকে তাই দিছিলে এনেকুৱা ফচালি আছে এনেকৈ থাকিব লাগে তাই গুটি মানুহ এজনী দেখিছে ন গুটি মানুহ এজনী দেখিছে নে কিমান কচমচ কচমচ কৰি থাকে একদম ৰ'দত থাকিব লাগে তাই বাহিৰত খালিকে তাই নেথাকে এনেকৈ নেথাকে এনেকৈ নেথাকে এনেকৈ থাকে এনেকৈ থাকা এনেকৈ থাকা মানে এনেকৈ থাকা ৰ'দ ধৰক তাইক চকুত ধৰক চকুত ৰ'দে ধৰক তাইক এনেকৈ থাকা হয়নে এনেকৈ থাকক এনেকৈ থাকা আমাৰ গুটি মানে এনেকৈ থাকক আমাৰ গুটি মানে এনেকৈ থাকক এনেকৈ থাকক এনেকৈ থাক ৰ'দ ধৰিলে ধৰক তাইক হয়নে এনেকৈ থাকিব লাগে ৰ'দ ল'ব লাগে ৰ'দ ল'ব লাগে জালখন পকৰীয়া হৈছে ৰখক ইমান ডাঙৰ ঘুগু গৈছে ঝুনঝুন মানে কিমান ধূলি হৈছে দেখিছা নাই বাহিৰত থাকিলে গোটেই নাকে চাকে ধূলি সোমাব ৰাতি পুৱাইছে মাত্ৰ এয়া দেখিছা নহয় ইমান ডাঙৰ ডাঙৰ গাড়ী এইবোৰ কাম কৰিবলৈ ওলাই গ'লেই এইটো এটা ইউনিফৰ্মৰ এতিয়া জেকেট দিছে এইটো একদম অৰেঞ্জ কালাৰ এইটো আয়াৰ মানে কি অঁ বেলেগ আৰু এইটো একদম জেকেট দিছে আই ৰঞ্জন এতিয়া পিন্ধিয়ে যাব এইটোকে পিন্ধি ফুৰিবলৈও যাব কামলৈও পিন্ধি যাব হৈ যাব আৰু জেকেট নিকিনিলেও হৈ যাব ঠাণ্ডা দিনটো এইটো পাৰ কৰি দিব অঁ এইটো ঠাণ্ডা চাণ্ডা নোসোমাই কিমান ধুনীয়া জেকেট দিছে কালাৰ অৰেঞ্জ হ'লে কি অৰেঞ্জ কালাৰ কি কাপোৰ নিপিন্ধে নি মানুহে ভালহে আকৌ ইউনিফৰ্মো আকৌ ইউনিফৰ্মটো পিন্ধি পিন্ধি যাব লাগে দিবলৈ হয় নাই গুটি মানুহ হয় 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 কথাটো হয় নাই গুটি মানুহে হয় হয় বুলি কৈছা হয়নে এইটো জেকেটটো ভালেই দিছে জেকেট দিছে ফ্লাস্ক দিছে আৰু কিমান বস্তু দিব হৈ গ'ল হৈ গ'ল হৈ গ'ল এইটো এতিয়া মই ভাত খাবলৈ লৈছোঁ এইফালে ডাংবডি আলু ভাজি বনাইছিলোঁ আৰু এইফালে শুকান মাছ অলপমান ভাজি লৈছোঁ এইফালে অকণমান আছে ওলকবি আলু ভাজি খাই লওঁ দাইল বনাবলৈ সময় নহ'ল এতিয়া মই ভাত পানী খাই বৈ কাপোৰখিনি বোলো মেলি ল'বলৈ বুলি আহিলোঁ ৰ'দটো থাকোঁতে কাপোৰখিনি মেলি লওঁ আৰু এওঁ ডিউটিৰ পৰা আহি গা পা ধুই এয়া গুটি মানুহ অকণমান ধৰি দিলে গুটি মানুহক ধৰি দিলে ভাত পানী খাব পাৰোঁ নহ'লে তাইক লৈ থাকিব লগা হয় আৰু এয়া মই কাপোৰখিনি ধুনীয়াকৈ মেলি লৈছোঁ তাৰপিছত তেওঁ অকণমান সময় লৈ দিয়া বহুত বেছি সময় লৈ থাকিবও নোৱাৰে তাইক আমনিয়ে পায় তাৰপিছত আৰু আজি দিনটো ভিডিঅ' কৰা নহ'লে এয়া গধূলি এওঁ মাছ লৈ আহিছিলে মাছখিনি ফ্ৰাই কৰিলে মই আকৌ এইফালে বিলাহী মটৰ আলু দি পিনি জোল বনালোঁ শিকনি বোৱাটো ভাল লাগে খাই বেদগা এইজনী আমাৰ আলফুল উঠিলে এতিয়া শুই আছিলে আৰু মই এতিয়া ভাত পানী বনাই হৈ গ'ল মাছ আনিছিলে মাছ ফ্ৰাই কৰিলোঁ মাছ জোল বনালোঁ মটৰ বিলাহীৰ লগত হয়নে গুটি মানুহ শুয়ে আছিলে ইমান দেৰি এইজনী আলফুলে মই উঠিলে আকৌ আৰু টোপন আছেই ন আলফুলো এতিয়া শোৱা সময় হৈছে তুমি আকৌ শুই উঠিছাহে এইজনী আমাৰ টুকটুকি মানুহ এতিয়া এয়া মাছ বিলাহী মটৰ আলু বনাই হৈ গ'ল তাৰপিছত মই এতিয়া ভাতকেইটা বোলো আমি গোটোৱে মই খাই লওঁ এইফালে ভাত বাঢ়ি ল'লোঁ এয়া মই ভাত লৈ লৈছোঁ মাছ আজি যি আনিছিলোঁ তাৰে আৰু একেখন কাঁহীতে লৈ লৈছোঁ কাৰণ বাচন বৰ্তন আজিকালি বেছি লেতেৰা কৰিলেও দিগদাৰ মানে ধুই থাকিবলৈ গুটিৰ মানুহ পৰা নোৱাৰোঁ যে সেইকাৰণে লগতে লৈ লৈছোঁ আৰু তাৰপিছত এয়া মই খাই আছোঁ এইফালে আৰু গুটো খাই আছে এওঁ আকৌ অকণমান দেৰিকৈ খাম বুলি কোৱাত মই আমি দুয়োটাই ভাত খাই
দেখাই দিলো। আর আজির ভিডিওটো আমার ইয়াতে সামৰিছো। ভিডিওটো কেনেকুৱা লাগিলে চাই কমেন্ট কৰি জনাবলৈ নাপাহৰিব। অন্য এটা ভিডিওত আকৌ লগ পাম। আজিলৈ আহিছোঁ।